নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আৰু আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ মাথো আপোনালোকৰ বাবে যদি মই এই ভিডিঅ'টো প্ৰস্তুত নকৰিলোহেঁতেন মোৰ মনতে অকণমান অশান্তি থাকি গ'লহেঁতেন আৰু নেদেখাজনীও হয়তো মোক নসহিলেহেঁতেন সেইটো কাৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ বিগত এবছৰ ধৰি পেলাই মই এই ইউটিউব জগতখনৰ লগত জড়িত বৰ বিশেষ নাজানিছিলোঁ একোৱেই নাজানিছিলোঁ আৰু এইখিনি ক্ষেত্ৰত মোক অৰিহণা যোগাইছিলে এগৰাকী মোৰ বান্ধৱী আমি একেলগে কলেজত পঢ়িছিলোঁ পম্পী আৰু তাইৰো এটা চেনেল আছে পম্পী প্ৰাপ্তি ক্ৰিয়েচন বুলি তাই মোক ক'লে লাইভটো আহিবি মনিটাইজ সোনকালে হৈ যাব কিন্তু মই একো বুজা নাছিলোঁ লাইভ কেনেকৈ আহে তাৰপিছত তাই যিহেতু ক'লে মোৰ ল'ৰা ক্লাছ ফাইভত পঢ়ে তাক মই সুধিলোঁ আজিকালি ল'ৰা ছোৱালী জানেই নহয় সি ক'লে মা কেনেকৈ আহিব লাগে মই দেখাই দিম সি মোক কেনেকৈ লাইফটো আহিব লাগে দেখাই দিলে কিন্তু ক্ৰমান্বয়ে দিনবিলাক বাগৰাৰ লগে লগে ভিউজবিলাক বাঢ়িবলৈ ধৰিলে কিন্তু প্ৰথম অৱস্থাত দুজন তিনিজন কেতিয়াবা কোনোৱেই নাথাকে অকলে মই লাইফটোত বহি থাকোঁ আৰু তেনেকৈ মোৰ ঘণ্টা পাৰ হৈ গুচি যায় তাৰপিছত মানুহবিলাক আহিবলৈ আৰম্ভ কৰিলে যিহেতু মই বেলেগক ছাপৰ্ট কৰিছোঁ তেওঁলোকেও মোক চাপৰ্ট কৰিছে আৰু তেওঁলোকৰ অবিহনে আজি মই এই পৰ্যায় নাপালোঁগৈহেঁতেন বহুতে ভাবিছে মনিটাইজটো কৰি পেলাইছে কি পৃথিৱীত ডাঙৰ কাম এটা কৰি পেলালে হয় মোৰ বাবে এইখিনিয়ে হৈছে বহুত ডাঙৰ কথা মনিটাইজৰলৈকে যে যাব পাৰিছোঁ পিছৰখিনি হয়তো আপোনালোকে আশীৰ্বাদ কৰিলে আৰু আগুৱাই যাম পিছৰখিনি কথা মই নাজানো কিন্তু যিখিনি এৰি থৈ আহিছোঁ সেইখিনি কামৰ ক্ষেত্ৰত যি যিসকল ব্যক্তিৰ অৱদান আছে তেওঁলোকৰ নাম মই নিশ্চয়কৈ ল'ব লাগিব আৰু লাইভ অথৰিটি যিহেতু মই ইমানখিনি আগবাঢ়িব পাৰিলোঁ যিহেতু মোৰ ভিডিঅ'ত যথেষ্ট সংখ্যক ভিউজ নাছিলে সেইটো কাৰণে মই লাইভ অহাৰ ব্যৱস্থাটো কৰিছিলোঁ মোৰ বান্ধৱীৰ সহায়ত সেইটো কাৰণে তেওঁলোকৰ নামসমূহ মই এবাৰ কৈ দিব লাগিব যিহেতু ইমানখিনি সময় তেওঁলোকে মোক দিছে তেওঁলোকৰ জৰিয়তে আজি মই ইমানখিনি পৰ্যায় পাবলৈ সক্ষম হ'লোঁ আৰু তেওঁলোকৰ নামখিনি মই কৈ দিবলৈ ওলাইছোঁ শোণক এবাৰ এইখিনিতে আৰু এটা কথা কৈ থৈ দিওঁ যদি কাৰোবাৰ নাম থাকি গৈছে কোনো বেয়া নাপাব যিসকলৰ নাম মনত আছে মই তেওঁলোকৰ নাম কৈছোঁ আৰু বহুতো আহে এদিন আহে বা দুদিন আহে তাৰপিছত নাহা হৈ যায় তাৰ মাজে মাজে আহে তেওঁলোকৰ নাম হয়তো থাকি যাব পাৰে তেওঁলোকে যাতে দুখ নপৰে নামখিনি মই কৈ দিছোঁ পম্পী মোৰ বান্ধৱী পম্পী প্ৰাপ্তি ক্ৰিয়েচন চাও চুৰভি আছাম বয় জিংকু ৰঞ্জু তুমি কাষত নাই দীপ পিম্পম ৰূপমহ ফিটনেছ ৰাইডাৰ প্ৰাৰ্থনা ৰাজমিক্সাৰ পি ডি জিণ্টু এণ্টাৰটেইনমেণ্ট মিমি দেবু শিৱসাগৰ ছোৱালী জানমণি খেলিমেলি ওৰফে পৰিণীতা জোন দা জোন গগৈ বিজু ভাস্কৰ দেবাশীচ আটিক্বা মনালিছা লিজা একেবা জিংকি মল্লিকা জিত্ৰা আমছ প্ৰিন্সী ভাস্কৰ মীনাক্ষী খাম্বা অৰ্জুন যজ্ঞ সপোন ভৰতভাই আনিলজী ৰাজকুমাৰ ছনীজী তেওঁলোক বাহিৰৰ হয় আমাৰ অসমৰ বাহিৰৰ এইসকল আছিলে আৰু ভাৰতৰ বাহিৰৰো দুজনমান ব্যক্তি আছে তেওঁলোকৰো ছাপোৰ্ট আছিলে তেওঁলোকৰ নামসমূহ মই কৈ দিছোঁ ফানি পাকিস্তানৰ পৰা চিগনেছাৰ ইউ কে লি জাপানৰ পৰা জেছি ফিলিপিন্ছৰ পৰা আৰু এইসকল ব্যক্তিয়ে মোক চাপোৰ্ট কৰিছিলে আৰু তাৰ বাহিৰে হয়তো কাৰোবাৰ নাম ইয়াৰ মাজতে থাকি যাব পাৰে দুখ নকৰিব আৰু আছিলে ডিম্বে ব্ৰহ্ম বুলি আহি থাকে তাৰপিছত মৰিগাঁৱৰ এজন আছিলে পাটৰ কি পাটৰ আছিলে পাহৰিছোঁ তেওঁ আছিলে তাৰ লগতে আৰু এজন ব্যক্তি আছিলে ৰুমি আছিলে আমাৰ ওচৰৰে ৰুমি আছিলে ৰূপম সেঞ্চো আছিলে আৰু তাৰ ভিতৰতে আৰু কিছুমান হয়তো থাকি গৈছে সকলোৱে সহযোগিতাতহে আচলতে এইটো পৰ্যায় পাবলৈ সক্ষম হ'লোঁ অনাগত দিনত আপোনালোকৰ পৰা আশীৰ্বাদ সদায় পাম বুলি আশা ৰাখিলোঁ আৰু আপোনালোকৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আজিলৈ ধন্যবাদ